মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক এটি বিশেষ আপডেট দিব বিচাৰিছো তোমালোকৰ এই কেইদিন তোমালোকে যি লেভেল কেইটা কৰিব পৰা নাছিলা আৰু তোমালোকৰ লেভেলৰ আটাইবিলাক পইণ্ট কি হৈ গৈছিল 0 পইণ্ট হৈ গৈছিল আৰু 0 পইণ্টৰ তলত চোৱা তোমালোকৰ লক বুলি লিখা আছিল তোমালোকে নিশ্চয় দেখিছা এইটো লক বুলি লিখা আছে কিন্তু তোমালোকৰ এই যেটো লক সিস্টেম কিহৰ কাৰণে কৰা হৈছিল তোমালোকৰ যি পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ কাৰণে এই লক সিস্টেমটো কৰা হৈছিল এটা মই তোমালোকক এই লক সিস্টেমৰ যেটো নোটিফিকেশনটো দেখুৱাম আৰু এতিয়াৰ পৰা মাত্ৰ 10 সেকেন্ড মান আগতে কি হৈছে এই লকটো খুলি দিয়া হৈছে আকৌ এতিয়া তোমালোকে আগৰ পইণ্ট বিলাক ঘূৰাই পাবৰ কাৰণে সক্ষম হ'ব মই তোমালোক দুটা নোটিফিকেশন দেখুৱাম এটা লক হোৱাৰ যেটো নোটিফিকেশন সেই নোটিফিকেশনটো দেখুৱাম এটা হৈছে আনলক হোৱাৰ নোটিফিকেশনটো দেখুৱাম এটা তোমালোকৰ লাহে এই যিবিলাক পইণ্ট 0 হৈ আছে 0 পইণ্ট বিলাক তোমালোকে কি পাবা তোমালোকৰ পইণ্ট বিলাক আকৌ আগৰ দৰে ঘূৰি আহিব সেই নোটিফিকেশন কেইটা তোমালোকে চাই লোৱাচোন এই নোটিফিকেশনটো চোৱা তোমালোকে এটো 1 ডে এগো এদিন আগৰ অৰ্থাৎ আজি 29 তাৰিখ 28 তাৰিখে এই নোটিফিকেশনটো দিয়া হৈছিল দি এপ ইজ এন্টাৰিং test mode now that is some features of the app will be locked until the test is over at 9 pm on 29th October all the best অৰ্থাৎ 29 অক্টোবৰৰ ৰাতি 9 বজালৈকে কিছুমান পইণ্ট কি কৰি দিব কিছুমান এপ্লিকেশনৰ কিছুমান বিষয় বা ভিতৰৰ কিছুমান ফিচাৰ লক কৰি থোৱা হ'ব আৰু সেই কাৰণে তোমালোকৰ পইণ্ট বিলাক 0 হৈ গৈছিল কিন্তু ইয়াৰ লগে আজি এতিয়াৰ পৰা কিছু সময় আগতে এটি নোটিফিকেশন আহিছে এই নোটিফিকেশনটো তোমালোকে চোৱা এটো হৈছে অলপ আগতে আহা নোটিফিকেশন the app is existing test mode now that is all feature of the app are unlocked have a great time এটা কি কৰা হৈছে all feature প্ৰত্যেকটো ফিচাৰ তোমালোকৰ আনলক কৰা হৈছে এটা তোমালোকে এই এপ্লিকেশনটোত পৰীক্ষা হোৱাৰ আগতে যেনেকুৱা ধৰণে কাম কৰিছিলা তেনেকুৱা ধৰণে কাম কৰিব পাৰিবা গতিকে তোমালোকৰ পইণ্ট বিলাকো চাব পাৰিবা আগৰ লেভেল বিলাক কোনোবা যদি কমপ্লিট কৰিব বিচাৰে সেইবিলাকো কমপ্লিট কৰিব পাৰিবা কিন্তু তোমালোকক পুনৰ কৈ দিও এই লেভেল বিলাক কমপ্লিট কৰাৰ পিছত যেটো তোমালোকে পইণ্ট পাবা সেই পইণ্টটো কিন্তু তোমালোকৰ পৰীক্ষা যোগ হোৱা পইণ্ট নহয় হেতু তোমালোকৰ এনে ইয়াৰে আৰ্নিং পইণ্টে হ'ব মেইন পইণ্ট তোমালোকৰ ইন্টাৰনেল এসেসমেন্টৰ মাৰ্কটো হে গতিকে তোমালোকৰ এপ্লিকেশন বিলাক চেক কৰি চোৱাচোন